নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। নতুন বছৰৰ মোৰ ফালৰ পৰা আপোনালোকক শুভেচ্ছা থাকিল। বন্ধুসকল, যেহেতু আজিৰ ভিডিঅ'ত মই আপোনালোকক গাহৰি ড্ৰাই ফিড দানা ব্যৱহাৰ কৰি আছোঁ, যেহেতু কি গডৰেজ দানা। মই আগতে পানীৰ লগত তিয়াই কিনি দানা দি আছিলোঁ। বৰ্তমান গাহৰিক মই শুকান দানা ব্যৱহাৰ কৰি আছোঁ, যাতে পোৱালিবোৰ মাকৰ লগত থাকি সিহঁতেও দানা খাবলৈ ষ্টাৰ্ট কৰে। এতিয়া ধৰক দুটা মাকজনীৰ যিটো পোৱালিবোৰ আছে, সিহঁতক মই এতিয়া প্ৰপাৰ 45 বা 50 দিনৰ ভিতৰত উইনিং কৰি দিওঁ। বলকচোন কেনেকুৱা কি ধৰণৰ হৈছে পোৱালিবোৰ আৰু গাহৰিৰ দানাটো কেনেকুৱা ব্যৱহাৰ কৰি আছোঁ, এই গোটেইখিনি আপোনালোকে এই ভিডিঅ'তে গম পাই যাব। বলক।